এজন স্বামীৰ নিকৃষ্ট মানসিকতা আৰু এক জঘন্য কাণ্ড সমগ্ৰ মৰাণ অঞ্চলত চাঞ্চল্য সৃষ্টি কৰিছে এই ঘটনাই। মৰাণত নিজ স্বামীৰ হাতত শাৰীৰিক অত্যাচাৰৰ বলি হৈ চিকিৎসাধীন পত্নী। পাখণ্ড স্বামীয়ে বক্স পালেঙত ভৰাই থলে 4 দিন 4 ৰাতি। স্থানীয় লোকৰ তৎপৰতাত আৰু আৰক্ষীৰ সহযোগত উদ্ধাৰ অসহায় মহিলাগৰাকী হয়। 7 জনমত সুখে দুখে একেলগে হৈ থকাৰ প্ৰতিশ্ৰুতি প্ৰদান কৰি বিবাহ পাকত আবদ্ধ হোৱা যেন সাধাৰণ কথা। মন গলে স্বামীয়ে স্ত্ৰীৰ ওপৰত হাত দিয়া বা নাৰী নিৰ্যাতনৰ ঘটনা দৈনিক সুলভ হৈ পৰিছে এইখন অসমতে। কিমান নিকৃষ্ট মানসিকতা হলে এজন স্বামীয়ে 4 দিন 4 ৰাতি নিজ পত্নীক ভৰাই থব বক্স বিচনাত। এই ঘটনা সংঘটিত হৈছে চৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত খুমটাই চাহবাগিচাৰ 10 নং লাইনত। জানিব পৰা মতে 10 ডিচেম্বৰত তিলেশ্বৰ ওৰাং নামৰ পাখণ্ড স্বামীয়ে নিজ পত্নী মামনি ওৰাঙক মাৰধৰ কৰি মুখৰ দাঁত ভাঙি সিমানতো শান্ত নাথাকি তিলেশ্বৰ ওৰাঙে আহত পত্নী মামনি ওৰাঙক ঘৰৰ বক্স পালেঙত সোমাই ৰাখে 4 দিন ধৰি। স্থানীয় ৰাইজৰ সন্দেহ হোৱাত মৰাণহাট আৰক্ষীৰ থানাত খবৰ দিয়াত তিলেশ্বৰ ওৰাঙৰ বাসগৃহত আৰক্ষী উপস্থিত হৈ বক্স পালেঙৰ ভিতৰত আহত মামনিক উদ্ধাৰ কৰে আৰু চিকিৎসাৰ বাবে চিকিৎসালয়লৈ প্ৰেৰণ কৰে। অভিযুক্ত পাখণ্ড স্বামী তিলেশ্বৰ ওৰাঙক আৰক্ষীয়ে আটক কৰি কাৰাগাৰলৈ প্ৰেৰণ কৰে। আৰক্ষীয়ে ইতিমধ্যে সমগ্ৰ ঘটনাৰ সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। নিউজ ডেস্ক, নেক্সট আৰ নিউজ, গুৱাহাটী।